হেল্ল' ডিঅৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ ৱেলকম টু ষ্টডি হেল্লিউ ষ্টডি হেল্টিউ চেনেল আৰু নোৱাৰা ভিডিঅ' সৈতে স্বাগত জনাওঁ মহেছ পিলা মানে স্ক্ৰিন দেখি পাৰি থাকি আমি আলোচনা ক'ম কৰিব যাওঁ দশম শ্ৰেণী ইতিহাস বহৰ প্ৰথম অধ্যায় ভাৰতীয় জাতীয় আন্দোলনৰ প্ৰথম পাঠ প্ৰথম পাঠৰ টাইটল কণ অঁ দেখি নিিয় ভাৰতীয় জাতীয় আন্দোলনত গান্ধীজীক আৱিৰ্ভাৱ

ଡିଓ ଷ୍ଟୁଡେଣ୍ଟସ୍ ଦେଖିନିଅନ୍ତୁ ଏକ ନମ୍ବର କରେ ଆପଣଙ୍କର ପ୍ରଶ୍ନ କ'ଣ ରହିଛି ଦକ୍ଷିଣ ଆଫ୍ରିକାରେ ଭାରତୀୟମାନେ ଶ୍ୱେତାଙ୍କ ମାନଙ୍କ ଦ୍ୱାରା କିପରି ଅତ୍ୟାଚାରିତ ହେଉଥିଲେ କିଭଳି ଭାବରେ ସେମାନେ ଅତ୍ୟାଚାରିତ ହେଉଥିଲେ ଦକ୍ଷିଣ ଆଫ୍ରିକାରେ ରହିଥିବା ସମସ୍ତ ଭାରତୀୟମାନେ କାହାମାନଙ୍କ ଦ୍ୱାରା ଶ୍ଵେତାଙ୍ଗମାନଙ୍କ ଦ୍ୱାରା ପିଲା ସ୍ବେତାଙ୍ଗ କିଏ ସ୍ଵେତ ଅଙ୍ଗ ମାନେ କ'ଣ ଯାହାର ରଙ୍ଗ ଗୋରା ଅଟେ ସେମାନେ ବ୍ରିଟିଶ ସରକାରକୁ ବୁଝେଇବ ବ୍ରିଟିଶ ସରକାର କିଭଳି ଭାବରେ ଅତ୍ୟାଚାରିତ କରୁଥିଲା ଦକ୍ଷିଣ ଆଫ୍ରିକାରେ ରହିଥିବା ସମସ୍ତ ଭାରତୀୟମାନଙ୍କୁ ପ୍ରଥମ ପଏଣ୍ଟକୁ ଭଲ ଭାବରେ ପିଲେ ଲକ୍ଷ୍ୟ କର କ'ଣ ଦେଇଛି ବର୍ଣ୍ଣ ବୈଷମ୍ୟ ନୀତି ଯୋଗୁଁ ଦକ୍ଷିଣ ଆଫ୍ରିକାରେ କାମ କରୁଥିବା ଭାରତୀୟମାନେ ବିଭିନ୍ନ ଅତ୍ୟାଚାରର ସମ୍ମୁଖୀନ ହେଉଥିଲେ ତାଙ୍କୁ ଅତ୍ୟାଚାରର ସମ୍ମୁଖୀନ ହେବାକୁ ପଡ଼ୁଥିଲା କାହିଁକି ନା ଦକ୍ଷିଣ ଆଫ୍ରିକାରେ ପିଲେ ଗୋଟିଏ ନୀତି ପ୍ରଚଳିତ ଥିଲା ତାହା ହେଉଛି ବର୍ଣ୍ଣ ବୈଷମ୍ୟ ନୀତି ଗୋରା କଳା ଭେଦଭାବ ଏଭଳି ଭାବରେ ଯେଉଁ ନୀତିଟା ସେଠାରେ ପ୍ରଚଳିତ ଥିଲା ସେଥିପାଇଁ ଦକ୍ଷିଣ ଆଫ୍ରିକାରେ ଯେଉଁ କାମ କରୁଥିଲେ ଭାରତୀୟମାନେ ନା ସେମାନେ ବିଭିନ୍ନ ପ୍ରକାର ଅତ୍ୟାଚାରର ସମ୍ମୁଖୀନ ହେବାକୁ ପଡ଼ୁଥିଲେ ବା ସମ୍ମୁଖୀନ ହେଉଥିଲେ ପ୍ରଥମ ପଏଣ୍ଟକୁ ଭଲ ଭାବରେ ଲକ୍ଷ୍ୟ କରିପାରିଲେ ଏବଂ ବୁଝିପାରିଲେ ହେଲେ ସେକେଣ୍ଡ ପଏଣ୍ଟ ଡବଲ୍ ଆଇ ବିଟ୍କୁ ଦେଖ କ'ଣ ଦେଇଛି ଉତ୍ତର ସେଠାରେ ସେମାନଙ୍କର ଭୋଟ ଦାନ ଅଧିକାର ନଥିଲା ସେମାନଙ୍କର ଭୋଟ ଦାନ ଯେଉଁ ଅଧିକାରଟି ତାଙ୍କୁ ମିଳିନଥିଲା ବା ଦିଆଯାଉନଥିଲା ସେମାନଙ୍କୁ ସେମାନଙ୍କର ନାମ ପଞ୍ଜିକରଣ କରି ନିର୍ବାଚନ କର ଦେବାକୁ ପଡ଼ୁଥିଲା ନିର୍ବାଚନ କର ଦେଉଥିଲେ ନାମ ପଞ୍ଜିକରଣ କରୁଥିଲେ ତା'ପରେ ଯାଇକି ଭୋଟ ଦେଇପାରୁଥିଲେ ଏଭଳି ବ୍ୟବସ୍ଥା ଥିଲା ଇଂରେଜ ସରକାର ଏତେ ହତାଦର କରୁଥିଲା କୁହାଯାଇପାରେ ତାଙ୍କର ଯେଉଁ ଅଧିକାର ରହିଥିଲା ଭୋଟଦାନ ଅଧିକାର ତାଙ୍କୁ ମିଳୁନଥିଲା ଦେଖ ତୃତୀୟ ପଏଣ୍ଟରେ କ'ଣ ରହିଛି ଭାରତୀୟମାନଙ୍କର ଜନବସତି ପାଇଁ ଜନାକୀର୍ଣ୍ଣ ଅସ୍ୱାସ୍ଥ୍ୟକର ପରିବେଶ ଉଦ୍ଦିଷ୍ଟ କରାଯାଉଥିଲା ମାନେ ତାଙ୍କୁ ନିର୍ଦ୍ଦିଷ୍ଟ ଭାବରେ গোটেই জাগা কোনো পইণ্ট আউট কৰি ছা যাওঁ সঠাই সেই বসতি যদি স্থাপন কৰিব বা ঘৰ তিয়াৰপৰাই চেলে ৰপাৰিব এই যে ভাৰতীয় লোক মানে বসতি স্থাপন কৰিব বা ঘৰ তিয়ী কৰিব কেও জাগা দিয়া যাওক জনাকীৰ্ণ অস্বাস্থ্যকৰ পৰিৱেশ জনাকীৰ্ণ মানে ক' যে লোক ৰোহি নাহি লোকসংখ্যা বহুত কম অ'কে ত' সঠাই অস্বাস্থ্যকৰ পৰিৱেশ দিয়া যাওঁ যে সঠাই তুমি ঘৰ কৰি ৰোহ নেক্স দেখ চতুর্থে সে নটা পরে ঘর বাহার সে যাইপারে না সেভাবে ব্যবস্থা করে এবং জনসাধারণ যে সর্বসাধারণ পাদলা ব্যবহার করে পু নাই আহিম বারণ করা যাই রাতে নটা পরে কোণী ব্যক্তি বাহার বাহি পে না এবং সর্বসাধারণ বা জনসাধারণ যে লোক মানে পাদলা ব্যবহার করছেন সমস্তে সে রাস্তা কিন্তু ব্যবহার করে না। ଯେଉଁ ଭାରତୀୟମାନେ ସେଠାରେ ରହୁଥିଲେ ଏଭଳି ଭାବରେ ରେଷ୍ଟ୍ରିକ୍ସନ୍ ତାଙ୍କମାନଙ୍କ ପାଇଁ ରହିଥିଲା ସେମାନେ ରେଳଗାଡ଼ିର ପ୍ରଥମ ବା ଦ୍ୱିତୀୟ ଶ୍ରେଣୀ କୋଠରୀରେ ଯାତ୍ରା କରିପାରୁନଥିଲେ ଭାରତୀୟମାନଙ୍କୁ ଶ୍ଵେତାଙ୍କ ମାନେ କୁଲି ବୋଲି ସମ୍ବୋଧନ କରୁଥିଲେ ବିଲେ ଏଇଠି ଆଉ ଗୋଟିଏ ପଏଣ୍ଟକୁ ଲକ୍ଷ୍ୟ କର ଚତୁର୍ଥ ପଏଣ୍ଟ রেগাড়ি যে প্রথম বা দ্বিতীয় শ্রেণীর ডবা রহলে আমি কোপার সেই ফার্স্ট ক্লাস এবং সেকেন্ড ক্লাস রো রয়েছে স্লিপর কোহেন সে যাইপার যাত্রা করে পার নাই আ ভারতীয় মানে বা ইংরেজ সরকার লোক মানে কুলি বলে সম্বোধন করুলে প্রশ্ন আসবো এতে বহু সর্ট কোশ্চিন্তা রয়েছে আপনার মানে বুঝিপার্থ কুগুড়ি হচ্ছে সর্ট কোশ্চিন তা মনে রক্ষা চেষ্টা করি আসা আও পেন নিজ পাখে ৰখন্তু যেতিয়া মই এই চব আলোচনা কৰোঁ বহুত টাইম মানে নেওচি আপোনাৰ এই চব নোটছ কৰি লিখি দিয়ক অ'কে প্ৰশ্ন আচিব ভাৰতীয় মানুহে তাৰমানে ক' বুলি সম্পৰ্দন কৰিলে কুলি আকৌ কুলি বুলি কোৱা যাওক যদি আপোনাৰ জানিছিল আ বিষয়বস্তু দেখিছো মানে আমি যেতিয়া এক্সপ্লেনেচন ভিডিঅ' পঠাইছিলে যেতিয়া বিশ্লেষণ কৰিলে আনাচিছ কৰিলে মই টোটাল প্ৰথম পাঠক আলোচনা কৰি চাৰিছে সেই চব ভিডিঅ' যদি দেখি নাথাকে ডেছক্ৰিপশন বক্সে প্লেলিষ্ট আকাৰে দিয়া যায় টচ কৰি আপোনাৰ সেই সু বিষয়বস্তু কভৰ কৰোঁ মানে টোটাল প্ৰথম পাঠক আপোনাৰ ভাল বুজি পাৰটো আপোনাৰ প্ৰশ্ন উত্তৰ কৰিব অতি সহজ বহু সময় পৰ্যন্ত আপোনাৰ কোৱশ্চিন আনচৰ মনে ৰখি পাৰিব বুজি পাৰিলে ভিডিঅ' দেখি নাহি যদি প্লেলিষ্ট কু যায় কিছক্ৰিপশন বক্সে প্লেলিষ্ট ৰখা যায় আপোনাৰ টচ কৰি দেখি নিিয় নেক্সট দেখ কনক্লুজন কিভাৱে আছে এইপৰি ভাৱেৰে বোলে কুলিবলৈ ক'লে এইপৰি ভাৱেৰে দক্ষিণ আফ্ৰিকাৰে ভাৰতীয় মানে শ্ৱেতা মানৰ দ্বাৰা অত্যাচাৰিত হেলে বহুত গুড়িয়ে ভাৰতীয় মানে যি ৰ কিন্তু কাহ মান দ্বাৰা না শ্ৱেতাং মানৰ দ্বাৰা অত্যাচাৰিত বা শোষণৰ শিকাৰ হেও এই খ আলোচনা কৰিব এক নম্বৰ দেখি ডি ষ্টুডেণ্টছ দেখি নি কোৱশ্চিন্টি ক'ৰ ৰ চম্পাৰন আন্দোলনৰে মাহ গান্ধী ভূমিকা সম্পৰ্কে আলোচনা কৰ আমাক কণ আলোচনা কৰিব পাৰিব চম্পাৰন আন্দোলন যি চালিছিল তেতিয়া মহাত্মা গান্ধীকৰ কণ ৰোল থাকে বা কণ ভূমিকা থাকিল কেও প্ৰকাৰ ভূমিকা গ্ৰহণ কৰিলে সেই আন্দোলন তাহু সকচেছফুল কৈছিল বা কেতে সফলবাদী কৰে আমাক আলোচনা কৰি নাব ପଡ଼ିବ ତ ପ୍ରଥମ ପଏଣ୍ଟକୁ ଦେଖିନେବା ଚମ୍ପାରନ୍ ଆନ୍ଦୋଳନ ଗାନ୍ଧିଜୀଙ୍କ ଦ୍ୱାରା ଭାରତର ସଂଗଠିତ ପ୍ରଥମ ଆନ୍ଦୋଳନ ଥିଲା ଭଲ ଭାବରେ ଲକ୍ଷ୍ୟ କର ସର୍ଟ କ୍ୱସିନ୍ ମଧ୍ୟ ଆସିପାରିବ ପ୍ରଶ୍ନଟି ରହିବ ଭାରତରେ ସଂଗଠିତ ପ୍ରଥମ ଆନ୍ଦୋଳନଟିର ନାମ କ'ଣ ଯାହାକି ମହାତ୍ମା ଗାନ୍ଧୀଙ୍କ ଦ୍ୱାରା ପରିଚାଳିତ ହୋଇଥିଲା ବା ସଂଗଠିତ ହୋଇଥିଲା ସେ ଆନ୍ଦୋଳନର ନାମ ମନେ ରଖନ୍ତୁ ଚମ୍ପାରନ୍ ଆନ୍ଦୋଳନ ଏଇଟା ହେଇଗଲା ପ୍ରଥମ ପଏଣ୍ଟର ଯେଉଁଠି ସର୍ଟ କୋଶ୍ଚିନ୍ ଆସିପାରିବ কেও জাগাৰে হৈ দেখ বিহাৰ চম্পাৰন জিলাৰে প্ৰচলিত তিনি কাঠি ব্যৱস্থা অনুসাৰে চাছীমান জমিৰ কোডিয়ে ভাগৰু তিনি ভাগ অঞ্চলৰে নীল উৎপাদন কৰিব ইংৰেজ বৃক্ষৰোপণকাৰীমান দ্বাৰা বাধ্য কৰা যায় সেই নিৰ্ধাৰিত দৰৰে তুমি বয় কৰিব পাৰুৰা তোমাক অৰ্থাৎ ইংৰেজ চৰকাৰি নীল উৎপাদন যি কৰা বাৰু পাৰুৰা কেং এই এইসু ঘটনা ঘটিছিল তাহে ভাল ভাৱে মনে ৰখি পাৰিবা ডিটেইলছ আলোচনা কৰি দাবা বিহাৰ চাম্পাৰন জিলা পিলে থাকে সেই চম্পাৰন জিলাৰে গোটেই ব্যৱস্থা ওলা সেই ব্যৱস্থা কণ কোৱা যায় পিলে যি কাঠি ব্যৱস্থা ক' কোৱা যায় তিনি কাঠি ব্যৱস্থা সেই ব্যৱস্থা অনুসাৰে কণ কৰিব পাৰি চাছীমানক চাছীমানক পিলে কোড জমিৰ কোডিয়ে ভাগৰু তিনি ভাগ অঞ্চলৰে যদি কোডিয়ে ভাগ তাকৰ অতি জমি সেইটো তিনি পৰচেণ্ট বা থ্ৰী পৰচেণ্ট আমি কৈপাৰ কি তিনি ভাগ অঞ্চলৰে নীল উৎপাদন বা নীল চাছ কৰিব বাধ্য কৰা যা ম দ্বাৰা ভালভাৱে মনে ৰখ ইংৰেজ বৃক্ষৰোপণকাৰী মান দ্বাৰা কৈ দোড় ভাগৰু তিনি ভাগ অঞ্চলৰে নীল উৎপাদন কৰ তাৰপৰা কোন ব্যৱস্থা ৰখা যায় ইংৰেজ চৰকাৰ কেও ব্যৱস্থা কৰি চাছীমানকৰ ভালপাই বা মন্দিৰ দেখি নবা সেই মা নিৰ্ধাৰিত দৰৰে সেনে নিৰ্ধাৰণ কৰে দৰ কেতিয়ে টকা পইচা কেজি কু কি বা কুইণ্টালো কেতে সেই নীল যি চাছ কৰি কৰিব নিৰ্ধাৰিত দৰ গোটেই ব্যৱস্থা কৰিছিল ইংৰেজ চৰকাৰ দ্বাৰা হি নিৰ্ধাৰিত কৰা ইংৰেজ বৃক্ষৰোপণকাৰী মানে নিৰ্ধাৰণ কৰিলে যে কেতে দৰৰে আমি তাৰ বানে কি নেবা বা ক্ৰয় কৰিব তুমি বিক্ৰয় কৰিব পাৰ ইংৰেজ চৰকাৰ কৰিব পাৰি চাছী মানে সমস্তে বিক্ৰয়ুতে নীল নীলচৰ যি উৎপাদিত দ্ৰব্য বা নীলক কণ কৰ এখন সেই নিৰ্ধাৰিত দৰৰে ঠাৰু মানে কি কৰি যাওঁ হ'লে দ্বিতীয় পইণ্ট কু দেখা দ্বিতীয় পইণ্ট ৰবৰ্তী কালেৰে মানে পৰৱৰ্তী সময়তে নীলৰ চাহিদা কমি যাব হ্ৰাস পাই চাছীমান নীলচাষ বাধ্যতামূলক কৰলা নাই গোটেই ভাল ব্যৱস্থা কৰলা যেতিয়া আমি কৈপাৰ কি নীলৰ চাহিদা বা নীলৰ ডিমাণ্ড যেতিয়া কমি গ'ল চাছীমানক নীলচাষ কৰিব বাধ্যতা কৰলা নাই মানে বাধ্য কৰলা নাই বা বাধ্যতামূলক কৰলা নাই কিন্তু জমিৰ ভা বৃদ্ধি কৰলা জমিৰ ভা যেতিকি থাকে তাৰ ঠু অধিক বঢ়াই দিয়া গাওঁক বেআইন টিকচ মানে বেআইন টেক্স তাক আদায় কৰাৰ মানে চাছী মানুহ বেআইন টিকচ সবু আদায় কৰা এয়া বিৰুদ্ধেৰে যে প্ৰত্বাদে সেনে অত্যাৰ শোষণৰ শিকাৰ হেলে তুমু তাৰ বিৰুদ্ধে মানে আমি কৈপাৰ অনেক বেআইন টিকচ তাতে জমিৰ ভা যে বৃদ্ধি কৰল তা প্ৰতীবদৰে যোন লোক প্ৰত্যাদ জনাইলে সেই কণ কৰিব পাৰুৰা বিভিন্ন প্ৰকাৰ অত্যাচাৰ হ' কি শোষণ শিকাৰ হ'ব পাৰুৰা পেলাই তৃতীয় পইণ্ট কু দেখা তৃতীয় পইণ্ট কণ ৰীনৰ সমস্যাৰ অনুধান পাই महात्मा गान्धी स्थानीय बासिन्दा किए राजकुमार शुक्लको अनुमति क्रमे वा निमन्त्रण क्रमे উনৈছশ সতৰ এপ্ৰিলৰে চম্পাৰন জিলাৰ সদৰ মাহকুমা মোতিহাৰীৰে পহঁচিছিলে এই বহুত বেলেগ চড্কোচিনী আচিব সেই আমি কৈপাৰ প্ৰশ্ন আছিলপাৰিব চম্পাৰন জিলাৰ সদৰ মাহকুমাৰ না ক' মোতিহাৰী মোতিহাৰীৰে কেবে পহঁচিলে মাহত্মা গান্ধী প্ৰশ্ন আছিল পাৰিব আপোনাৰ উত্তৰ লিখিব উনৈশ সতৰ মচহ এপ্ৰিল মাছৰে সেই পহি টে সেই যি ব্যক্ত পহঁচিলে কি নিমন্ত্ৰণ কৰিলে প্ৰশ্ন আচিব স্থানীয় বাসিন্দা ৰাজকুমাৰ শুক্ল নিমন্ত্ৰণ ক্ৰমে ক' যায় মন ৰখিব পাৰিব চাছীমানকৰ সমস্যা যি হৈছিল তাৰ অনুধান কৰিব মাহ গান্ধী সেই অৰ্থাৎ মোতিহাৰীৰে পহঁচি আৰু সবু লোকৰ বা সবুচাছী সমস্যাৰ সমাধান কৰিব চেষ্টা কৰিলে দেখ চতুৰ্থ পইণ্ট কণ ৰ জিলা অধিকাৰী গান্ধীজী তহ যায় কি তাত যাই ভাল ভাৱে লক্ষ্য কৰোঁ তহঁত যাই ৰাজেন্দ্ৰ প্ৰসাদ মুজাহৰ উল হক মহদেৱ দেচাই নৰহৰি পাৰিক যিয়েবি কৃপালিণীক উক্ত জিলা ছাডিব সেই জিলা ছাড়িব নিৰ্দেশ দে অৰ্ডৰ দে যি মাহাত্ম গান্ধী সৈতে যিয়ে যি বি আছ যা না আলোচনা কৰি নে বা কৈদে সেনে সমস্তে মানে জিলা ছাডিকি চালি যাওঁ বুলি কোৱা গ'ল গান্ধীজী এই নিৰ্দেশকু প্ৰত্যাখ্য়ান কলে এতিপিম যে কোনো দণ্ড ভোগিবা প্ৰস্তুত ৰোল ঘোষণা কলে সেনে আনাওন্সমেণ্ট কলে মহ গান্ধী আমি যে কোনো দণ্ডক বা পনিশমেন্টু ভোগি প্রস্তুত অছু কিন্তু আমি এই জেলা ছাড়িয়ে চাল যাব হলে নেক্সট লাইন কলভাবে লক্ষ্য কর কে লেখা যাই অহিংসা উপায় অন্যায়মূলক আইনকু অমান্যার এক নূতন প্রকার আন্দোলন পদ্ধতি রূপে বা মেথড রূপে জাত হল সেতু গোটে নূতন প্রকার পদ্ধতি রূপে জাত হয়েছিল তাহা হোক অহিংসা উপায় হিংসা আচরণ নকরি অন্যায়মূলক আইনকু অমান্য করা বা বিরোধ করা তো সেতবে এই প্রকার গোটে নূতন প্রকার আন্দোলন চালা ଶେଷରେ ସରକାର ଗାନ୍ଧିଜୀଙ୍କୁ ଚାଷୀମାନଙ୍କ ସମସ୍ୟା ସମାଧାନର ଅନୁମତି ଦେଇ ଗଠିତ କମିଟିରେ ସଦସ୍ୟ ରୂପେ ଅନ୍ତର୍ଭୁକ୍ତ କଲେ ପିଲେ ମନେ ରଖ ଶେଷରେ କ'ଣ ହେଲେ ସରକାର ବାଧ୍ୟ ହୋଇ ଗାନ୍ଧିଜୀଙ୍କୁ ଚାଷୀମାନଙ୍କର ସମସ୍ୟାର ଯେଉଁ ସମାଧାନର ପଦକ୍ଷେପ ଗ୍ରହଣ କରିବା ପାଇଁ চুলে বা যাং কৰিবৰ সমস্যা আছিলে সেইপাইছে আলাও দে বা অনুমতি দে আমাৰ মাহতা গান্ধী গঠিত কমিটি গঠিত কৰা যি কমিটি সেই কমিটিৰে গোটেই মেম্বৰ বা সদস্য ৰূপে অন্তৰ্ভুক্ত কলে ফলৰে গান্ধীজী উদ্যমৰে তিনি কাঠি ব্যৱস্থা উচ্ছেদ হ'ল বেলেগ তিনি কাঠি ব্যৱস্থা যি কৰা পূৰ্বৰ সেই ব্যৱস্থাটা উচ্ছেদ হ'ল গান্ধীজীক তত্বাৱধানেৰে বা গান্ধীজী উদ্যমেৰেপাৰিব ইংৰেজ মালিক মানৰ দ্বাৰা বেন ভাৱেৰে আদায় হ'ব অৰ্থ মানে টকাৰ শতকা পঁচিছ ভাগ চাছীমান ফেৰস্ত দিয়া গা কুহি পাৰে মাহতা গান্ধীৰ প্ৰচেষ্টাৰে বহুত গুড়িয়ে বেনিফিট মিলা চাছীমানক মনে ৰখ আদায় হৈ অৰ্থৰ শতকডা কেতিয়ে ভাগ ন পঁচিছ পৰচেণ্ট টুৱেণ্টি ফাইভ পৰচেণ্ট পুনি ৰিটৰ্ণ কৰীমান যাফল কি চাছী মানে কিছু সন্তুষ্টি লাভ কলে